বোমা ফ্যাক্টরিত প্রচণ্ড বিস্ফোরণ, জীবন্তে অগ্নিদগ্ধ হয়ে মৃত্যু হয়েছে এজনের। নলবাৰীৰ নিজ পকুয়ার একটা বোমা ফ্যাক্টরিত সংঘটিত হল এক ভয়ঙ্কর ঘটনা। এটা বিস্ফোরণ আর বিস্ফোরণের পাছতে জ্বলি উঠে ফ্যাক্টরিটি, মৃত্যুমুখত পড়ে রঙিয়ার শিবম নামের যুবকজন। ঘটনার সময়ত বোমা বনায় আছিল যুবকজনে, তার পাছতে প্রচণ্ড বিস্ফোরণ ঘটি জ্বলি উঠে ফ্যাক্টরিটি। ঘটনাত কথমপি প্রাণ রক্ষা পড়ে ফ্যাক্টরিটিত কর্মরত আন এজন যুবকর। মই মানে কাপড় চাপড় হলকা ফেলে মই তাৰমানে গুদাম ঘৰত গৈছো, সেইফালে মালগালা মেলি দিছিলোঁ ৰ'দত, দি থাকোঁতে কিবা বোমা টেষ্ট কৰিছিলোঁ বেছি কৰোঁতে, সেইটো কোণত বহি গৈছিলে, সেইবোৰ কোণতো খিৰিকীখন যি নাই সেইটো কোণত বহি থাকোঁতে সেই দাউৰা চানচে নাপাক, সি বোমা টেষ্ট কৰোঁতে লাগ পৰি গৈছে, বহুত বোমাত বোমা গোটাই চব লাগি গৈছে। চিবিআই বিস্ফোৰণটো ইমানেই ভয়ংকৰ আছিল যে বিস্ফোৰণৰ লগে লগে ধোঁৱাই আগুৰি ধৰে সমগ্ৰ নিজ পকোৱা অঞ্চলক। ঘটনাস্থলীত আহি উপস্থিত হয় আতঙ্কিত লোক, পাছত স্থানীয় ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে। নলবাৰীৰ পৰা কৈলাশ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। বোমা ফেক্টৰীত প্ৰচণ্ড বিস্ফোৰণ, জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হৈছে এজনৰ। নলবাৰীৰ নিজ পকুৱাৰ এটা বোমা ফেক্টৰীত সংঘটিত হল এক ভয়ংকৰ ঘটনা। এটা বিস্ফোৰণ আৰু বিস্ফোৰণৰ পাছতে জ্বলি উঠে ফেক্টৰীটো, মৃত্যুমুখত পৰে ৰঙিয়াৰ শিৱম নামৰ যুৱকজন। ঘটনাৰ সময়ত বোমা বনাই আছিল যুৱকজনে, তাৰ পাছতে প্ৰচণ্ড বিস্ফোৰণ ঘটি জ্বলি উঠে ফেক্টৰীটো। ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰে ফেক্টৰীটোত কৰ্মৰত আন এজন যুৱকৰ। মই মানে কাপোৰ চাপোৰ হলকা ফেলে মই তাৰমানে গুদাম ঘৰত গৈছো, সেইফালে মালগালা মেলি দিছিলোঁ ৰ'দত, দি থাকোঁতে কিবা বোমা টেষ্ট কৰিছিলোঁ বেছি কৰোঁতে, সেইটো কোণত বহি গৈছিলে, সেইবোৰ কোণতো খিৰিকীখন যি নাই সেইটো কোণত বহি থাকোঁতে সেই দাউৰা চানচে নাপাক, সি বোমা টেষ্ট কৰোঁতে লাগ পৰি গৈছে, বহুত বোমাত বোমা গোটাই চব লাগি গৈছে। চিবিআই বিস্ফোৰণটো ইমানেই ভয়ংকৰ আছিল যে বিস্ফোৰণৰ লগে লগে ধোঁৱাই আগুৰি ধৰে সমগ্ৰ নিজ পকোৱা অঞ্চলক। ঘটনাস্থলীত আহি উপস্থিত হয় আতংকিত লোক, পাছত স্থানীয় ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে। নলবাৰীৰ পৰা কৈলাশ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। বোমা ফেক্টৰীত প্ৰচণ্ড বিস্ফোৰণ, জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হৈছে এজনৰ। নলবাৰীৰ নিজ পকুৱাৰ এটা বোমা ফেক্টৰীত সংঘটিত হল এক ভয়ংকৰ ঘটনা। এটা বিস্ফোৰণ আৰু বিস্ফোৰণৰ পাছতে জ্বলি উঠে ফেক্টৰীটো, মৃত্যুমুখত পৰে ৰঙিয়াৰ শিৱম নামৰ যুৱকজন। ঘটনাৰ সময়ত বোমা বনাই আছিল যুৱকজনে, তাৰ পাছতে প্ৰচণ্ড বিস্ফোৰণ ঘটি জ্বলি উঠে ফেক্টৰীটো। ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰে ফেক্টৰীটোত কৰ্মৰত আন এজন যুৱকৰ। মই মানে কাপোৰ চাপোৰ হলকা ফেলে মই তাৰমানে গুদাম ঘৰত গৈছো, সেইফালে মালগালা মেলি দিছিলোঁ ৰ'দত, দি থাকোঁতে কিবা বোমা টেষ্ট কৰিছিলোঁ বেছি কৰোঁতে, সেইটো কোণত বহি গৈছিলে, সেইবোৰ কোণতো খিৰিকীখন যি নাই সেইটো কোণত বহি থাকোঁতে সেই দাউৰা চানচে নাপাক, সি বোমা টেষ্ট কৰোঁতে লাগ পৰি গৈছে, বহুত বোমাত বোমা গোটাই চব লাগি গৈছে। চিবিআই বিস্ফোৰণটো ইমানেই ভয়ংকৰ আছিল যে বিস্ফোৰণৰ লগে লগে ধোঁৱাই আগুৰি ধৰে সমগ্ৰ নিজ পকোৱা অঞ্চলক। ঘটনাস্থলীত আহি উপস্থিত হয় আতংকিত লোক, পাছত স্থানীয় ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে। নলবাৰীৰ পৰা কৈলাশ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট।